Pridest Entertainment's presence. খবর কৰবা আছি না ভুলবা আছি কি হল ভুয়া থৌতুকে ৰতু বুলি ভাবি আছা চাই বেবা আছি কিনো কহা তুমি কিবা খুদুক বা নখুদুক ম আগতে কলো আমাৰ মাইডিয়া আৰু কেৰপাদা ঘৰ কাহা নাই বৰ লাকাই আজি খন্দতি উপভোগ কৰক নিখা টপজা আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙৰ